নমস্কাৰ মই বিপ্লৱজ্যোতি শৰ্মা এটা নতুন ইনফৰমেটিভ ভিডিও লৈ আহিছো গান্ধীজি টু ৰামজি কিয় এনেদৰে কলো চাও আহক এখন বহুত ফেমাস এক্ট আছিল এনৰেগা নেশনেল ৰুৰেল এমপ্লয়মেন্ট গ্যাৰান্টি এক্ট 2005 ত পাস কৰা হৈছিল ইয়াৰ আন্ডাৰত গাঁৱত বসবাস কৰা যিখিনি আনস্কিল লেবাৰ আছে তেওঁলোকক কাম কৰাৰ এটা সুযোগ দিছিল 100 দিনৰ বাবে আৰু তাৰ বাবদ তেওঁলোকক এটা মজুৰি প্ৰভাইড কৰিছিল এতিয়া কথা হল যিখন এনৰেগা আছিল তাৰ নামটো সলনি কৰিলে 2011 ত আৰু তাৰ নাম এটা সংযোগ কৰিলে মহাত্মা গান্ধী নেশনেল ৰুৰেল এমপ্লয়মেন্ট গ্যাৰান্টি স্কিম বনি গল কেতিয়াৰ পৰা 2011 চনৰ এতিয়া 2025 চনত এবাৰ আমি সদনত দেখিবলৈ পাইছো এনডিএ চৰকাৰে কিছুমান চেঞ্জেছ আনিলে কি চেঞ্জ আনিলে MGNREGA যেটো স্কিম আছিলে বা হে একখন কমপ্লিটলি কি কৰিছে ৰিপ্লেস কৰিছে কোনখনে ৰিপ্লেস কৰিছে কৈছে VVG ৰামজি অৰ্থাৎ ফুল ফৰ্মটো কি হ'ব বিকশিত ভাৰত গ্যাৰান্টি ফৰ रोजगार এণ্ড আজীবিকা মিশন গ্ৰামীণ আৰু তাক শৰ্টত ক'ব যে BVG ৰাম জি কিহৰ কাৰণে কৰা যায় গভৰ্নমেন্ট অফ ইন্ডিয়া এটো কথা কৈছে যে আমি ডিকলনাইজ কৰিব বিচাৰিছো যে যিবোৰ ইংলিশ নাম আছিল সেই নামবোৰ অতৰাই পেলাই এটা হিন্দী নাম ৰাখিবলৈ চেষ্টা কৰিছো আৰু ইয়াত অকল নামই চেঞ্জ কৰা নাই ইয়াত বহুত কিটা প্ৰভিজনো চেঞ্জ কৰিছে কি প্ৰভিজন চেঞ্জ কৰিছে মেজৰ প্ৰভিজনস কিটা আমি আজি ডিসকাস কৰিম আৰু এইকিটা বস্তু আমাৰ এক্সামতো আহি থাকে হল লাগিলে হেতু সিভিল সাৰ্ভে এক্সামিনেশন হওক বা ওয়ান ডে এক্সামিনেশন যিবোৰ থাকে সকলোতে ইয়াৰ পৰা কোৱেশ্চন আহে তো আমি চেঞ্জেস কিটা এবাৰ ভালকে বুজিম এক নম্বৰ number of working days তো number of working days আগতে কেনেকা আছিল MGNREGA ক্ষেত্ৰত যদি মই চাও number of working days আছিল আগতে কিমান দিন 100 days দে 100 দিনৰ এটা গ্যাৰান্টি দিছিল যে তোমালোকক আমি কাম দিমে আৰু নতুন যেটো স্কিম আনিছে নতুন স্কিমত কৈছে যে 100 দিনটো বহাই পেলে কিমানলৈকে গৈ গল 125 days কিমান দিনৰ কাৰণে লৈ আহিলে যে 125 days 125 দিনৰ কাৰণে এতিয়া কথা হল যে এই 125 ডেজ তো ফিক্স কৰিলে যে ইয়াতকে তোমালোকক আৰু বেছি কাম দিয়া নহব কিন্তু ইয়াত কোৱেশ্চন এটো আহিছে সকলো এটোৱে কৈছে যে আগতে ইয়াত কি হৈছিল মিনিমাম 100 ডেজ আছিল আৰু এতিয়া কিমান কৰিছে যে এডিশনাল এটা 50 ডেজ কি থাকে এড কৰিব পাৰে এসটি কাৰণে শিডিউল ট্ৰাইব এৰিয়া বিলাকৰ কাৰণে বা যিবোৰ তোমাৰ ফৰেষ্ট ডিওলাৰ্স আছে কিছুমান ফৰেষ্ট এৰিয়াত যত তেওঁলোকৰ প্ৰাইভেট ল্যান্ড নাই তেওঁলোকৰ ক্ষেত্ৰত কি কয় এডিশনাল 50 ডেজ তোমাক তাত আছিল এতিয়া কৈছে সেই এডিশনাল 50 ডেজ তো নাই আমি ডাইৰেক্টলি ফিক্স কৰি দিছো কিমান দিনৰ কাৰণে 125 ডেজৰ কাৰণে এটা গ্যাৰান্টি আমি প্ৰভাইড কৰিছো দুই নম্বৰ আছে সবতকৈ ইম্পৰ্টেন্ট হৈছে ফান্ডিং প্যাটাৰ্ন তো ফান্ডিং প্যাটাৰ্নত ডাঙৰ চেঞ্জেস হৈছে আগতে কি হৈছিল এই স্কিমৰ আন্ডাৰত যিখিনি লেবাৰক ওয়েজেস দিয়ে তো সেই ওয়েজেস তো 100% কোনে প্ৰভাইড কৰে যে সেন্ট্ৰেল গভৰ্নমেন্ট হল কোনে প্ৰভাইড কৰে যে সেন্ট্ৰেল গভৰ্নমেন্টে প্ৰভাইড কৰে আৰু কৈছিল যে এই ওয়েজৰ লগতে যদি সেই যিটো প্ৰজেক্ট কাম কৰে বা ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টত কাম কৰে তো প্ৰজেক্টত যিটো মেটেৰিয়েল এসোসিয়েটেড হৈ থাকে মেটেৰিয়েলছ থাকে তো তাত কোনে কেনেদৰে তোমাৰ ফান্ড এলোকেট কৰা হয় যে মেটেৰিয়েল এসোসিয়েটেড যি কৈছে যে 75% ফান্ড কোনে প্ৰভাইড কৰে যে সেন্ট্ৰেল গভৰ্নমেন্টে প্ৰভাইড কৰে আৰু 25% ফান্ড provided by respective state government হল হেতু কথা কৈছে আৰু টোটাল এক্সপেন্ডিচাৰ যদি চাও কোনে প্ৰভাইড কৰিব যে 100% আছিল কাৰণ সেন্ট্ৰেল গভৰ্নমেন্টৰ আছিল এটা নিউ স্কিমখনত কি চেঞ্জ কৰিছে কৈছে যদি ওয়েজেস আছে এইবিলাক আমি ইয়াত গুটে টোটাল এক্সপেন্ডিচাৰটো ইয়াত ডিভাইড কৰি দিছে যে ইয়াত কি হ'ব যে আগতে 100% আছিল এতিয়া তেনেকা নহব এতিয়া 90:10 কৰি দিছে কাট নৰ্থ ইষ্টাৰ্ণ ষ্টেট আৰু হিমালয়ান ষ্টেটৰ ক্ষেত্ৰত আৰু কৈছে যে তোমাৰ 60:40 কৰি দিছে কাৰ ক্ষেত্ৰত 60:40 কৰি দিছে তোমাৰ আদাৰ ক্ষেত্ৰত আৰু যিখিনি তোমাৰ ইউনিয়ন টেৰিটৰি আছে ইউটিজৰ ক্ষেত্ৰত কৈছে সেইখিনি 100% কোনে দিব সেন্ট্ৰেল গভৰ্নমেন্ট এইটো এটা ডাঙৰ চেঞ্জেস হৈছে য'ত ষ্টেট গভৰ্নমেন্ট কিছুমানেও প্ৰটেষ্ট কৰা দেখা গৈছে কিয় কাৰণে এইটো যেটা সিচুৱেচন আহি যাব ষ্টেট গভৰ্নমেন্টত ডাঙৰ বাৰ্ডেন আহি যাব আৰু কোৱা হৈছে যে 30,000 কৰোৰৰ বাৰ্ডেন আহি যাব কোত ষ্টেট গভৰ্নমেন্টৰ হাতত তেওঁলোকৰ যিখিনি ফান্ড আছে সেই ফান্ডত খেলিমেলি হ'ব পাৰে 3 নম্বৰ যদি চাও মই পজ ইন এগ্ৰিকালচাৰ সিজন তে এগ্ৰিকালচাৰ সিজনত কি চেঞ্জেস কৰিছে মই যদি চাও এটা বস্তু চাও ইয়াক কৈছে যে pause in peak agricultural season কি কৰিছে আগতে আমি দেখো যে বছৰটো যিকোনো সময়তে কি কৰিব পাৰে ইয়াৰ আন্ডাৰত কাম দিব পাৰে এতিয়া গভৰ্নমেন্টে এটা ডিসিশন লৈছে আৰু ডিসিশন ভাল এটো কাৰণে ভাল বুলি ক'ব পাৰি যে আমাৰ ইণ্ডিয়াত যিমানবোৰ ফাৰ্মাৰ আছে জেনেৰেলি মাৰ্জিনেল আৰু স্মল ফাৰ্মাৰ সকলোতকৈ বেছি আছে আৰু তেওঁলোকে যেতিয়া কি কৰে খেতি কাটে বা খেতি ৰুৱা সময়ত তেওঁলোকে লেবাৰ পাবলৈ নাই লেবাৰ শৰ্টেজ হৈ যায় কিহৰ কাৰণে লেবাৰ শৰ্টেজ হয় যিখিনি আনস্কিল লেবাৰ আছে তেওঁলোকে কি কৰে এই যে MGNREGA আন্ডাৰ দিস জব কাৰ্ডৰ আন্ডাৰত কাম কৰে তো তাৰ কাৰণে কি হ'ব খেতি চপোৱা বা খেতি কাটাৰ সময়ত কি ফাৰ্মাৰে তোমাৰ লেবাৰ নাপায় আৰু লেবাৰ নোপোৱাৰ ফলত কি কৰে হায়াৰ কৰিব লাগে বেলেগ লেবাৰ আৰু তাৰ কাৰণে কি হয় লেবাৰৰ ক্ৰাইসিছৰ কাৰণে কি হয় লেবাৰ ডিমান্ড বাঢ়ি যায় আৰু তাৰ প্ৰাইস বাঢ়ি যায় কৈছে সেই প্ৰাইসটো এতে কি যেহেতু প্ৰাইস বাঢ়ি যায় ফাৰ্মাৰৰ তো সেই প্ৰাইসটো যাতে লেবাৰ কষ্ট যাতে কমিব পাৰে তো সেইটো কাৰণে কি কৰিম যিটো সময়ত শস্য ৰুৱে আৰু যিটো সময়ত শস্য কাটা হয় সেইটো সময়ত আমি জব কাৰ্ডৰ কাম কি কৰিম বন্ধ ৰাখিম মানে কি হৈছে সোয়িং আৰু কি কৰিছে যে হাৰভেষ্টিং এইটো সময়ত আমি কি কৰিম আমি জব কাৰ্ডৰ কাম নিদু তো এই কথাটো ইয়াত মেনশন কৰিছে এখন স্কিমত তো আৰু কি চেঞ্জ হৈছে মই যদি চাও 4 নম্বৰ যদি চাও কৈছে যে সাপ্লাই ড্ৰিভেন নট ডিমান্ড ড্ৰিভেন আগতে MGNREGA ক্ষেত্ৰত কি যে ডিমান্ড ড্ৰিভেন আছিল মানে এটা প্ৰজেক্টত যিমান টকা খৰচ হয় MGNREGA
আন্ডাৰ সেইখিনি ডিস্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে কাক দিব ষ্টেট গভৰ্ণমেণ্টক আৰু ষ্টেট গভৰ্ণমেণ্টে সেই গোটেইখিনি বাজেট কিমান বাজেট লাগিব সেই গোটেইখিনি কাক পঠাই দিয়ে ৰেসপেক্টিভ নোডেল এজেন্সি মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেণ্টক দি দিব আৰু ৰুৰেল ডেভেলপমেণ্টে সেইটো হিচাপত ফাণ্ড এলোকেট কৰি দিব আৰু কেতিয়াবা এনেকা হয় যদি ফাণ্ডৰ শৰ্টেজ হৈ যায় কাম যিমানখিনি পইচা এলোকেট কৰিছিল যদি সেইখিনি পৰা শেষ হৈ যায় এডিশনাল ফাণ্ডো প্ৰভাইড কৰিছিল আৰু সেইটো কাৰণে তাক আগতে কোৱা যায় সেইটো ওপেন এন্ডেড বিল ওপেন এন্ডেড ফাণ্ড আছিল ওপেন এন্ডেড তাক কোন ধৰণৰ কি আছে ৰেষ্ট্ৰিকশন নাছিলে কিন্তু এতিয়া কৈছে যে ওপেন এন্ডেড নহব তোমালোকে পাৰ্টিকুলাৰ পইচাটো কোট আহিব কোট খৰচ কৰিবা সেই গোটেইখিনি কথা কোনে জানিব সেন্ট্ৰেল গভৰ্ণমেণ্টে জানিব এতিয়া কিবা ট্ৰান্সপাৰেন্সি বেছি আহিব আগতে পইচাটো আহে কিন্তু কোট খৰচ হয় হেতুৰ কোনো ৰেষ্ট্ৰিকশন নাছিলে এতিয়া কৈছে যে তোমালোকে যতে যতে পইচা খৰচ কৰিব নিবা এতিয়া কি হ'ব তাত ট্ৰান্সপাৰেন্সি আহি যাব আৰু হেতু কাৰণে কয় যে নৰ্মেটিভ এলোকেশন কৰা হ'ব মানে কথাটো এনেকা গভৰ্ণমেণ্ট উইল ডিসাইড যে পইচা কোট যাব কোনটো জায়গাত ইনভেষ্ট হ'ব এই গোটেইটা কোনে চাব তোমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ডিসাইড কৰিব নেক্সট যদি চোৱা ফোকাস অন project তো আগতে যদি MGNREGA স্কিমৰ আন্ডাৰ কি কৰিছিল তুমি প্ৰত্যেকটো স্কিমত বা প্ৰত্যেকটো জায়গাতে তুমি পইচা খৰচ কৰিব পাৰিছিল এতিয়া সেন্ট্ৰেল গভৰ্ণমেণ্টে স্পেসিফিক্যালি মেনশন কৰিছে দিছে তুমি সব জায়গাতে এটো স্কিমৰ আন্ডাৰ পইচা খৰচ কৰিব নোৱাৰিবা কেটামান প্ৰজেক্ট আছে তাতে তুমি খৰচ কৰিবা ফৰ এক্সাম্পল এটা আছে ওয়াটাৰ সিকিউৰিটি 2 নম্বৰ আছে ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ হল 3 নম্বৰ আছে লাইভলিহুড ৰিলেটেড ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু 4 নম্বৰ আছে ইনফ্ৰাষ্ট্ৰাকচাৰ টু মিটিগেট এক্সট্ৰিম weather condition কোড কৰিছে কৈছে যে ওয়াটাৰ সিকিউৰিটি লগতে কৈছে ওয়াটাৰ সিকিউৰিটি বা অকল কাম কৰিব পাৰিবা কোৰ ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ লাইভলিহুড টু ৰিলেটেড ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ টু মিটিগেট এক্সট্ৰিম ওয়েদাৰ কন্ডিশন যিখিনি এৰিয়া আছে সেইবিলাকে তোমালোকে কাম কৰিব পাৰিবা সেইটো কথা কৈছে 2 নম্বৰ কৈছে জব কাৰ্ড তো জব কাৰ্ডৰ কথা কি কৈছে যে আগতে আমি যিখন কাৰ্ড দিয়ে জব কাৰ্ড আৰু তাতে লিখা থাকে তুমি কিমান দিন কাম কৰিলা কিমান টকা উইথড্ৰ কৰিলে কিমান টকা পাবা এতিয়া কৈছে জব কাৰ্ডক কি কৰিছে জব কাৰ্ড বোলা কনসেপ্টটো এতিয়া নাইকিয়া কৰিলে তাৰ এখন এখন বেলেগ কাৰ্ড দিব গ্ৰামীণ रोजगार গ্যাৰান্টি কাৰ্ড তো গ্ৰামীণ रोजगार গ্যাৰান্টি কাৰ্ড তোমাক ইস্যু কৰিব GRGC হল এখন কাৰ্ড ইস্যু কৰিব লাষ্টলি সা ইমপ্লিমেন্টেড এজেন্সি চেঞ্জ কৰিছে কৈছে আগতে কোনে ইমপ্লিমেন্ট কৰিছিলে মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেন্ট এতিয়া মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেন্ট নহয় এতিয়া কোনে কৰিব সেন্ট্ৰেল গ্ৰামীণ रोजगार গ্যাৰান্টি কাউন্সিল তো এতিয়া ইয়াৰ নোডেল এজেন্সি কোন হ'ব সেন্ট্ৰেল গ্ৰামীণ रोजगार গ্যাৰান্টি কাউন্সিল তো ইহঁতে কি কৰিব এতিয়া নোডেল এজেন্সি আগতে কোন আছিল মিনিষ্ট্ৰি অফ তো এইখিনি ক্ষেত্ৰত আমি দেখিছো চেঞ্জেস মেজৰ চেঞ্জেস কৰিছে 7টা জায়গাত আমি কোড চেঞ্জেস কৰিছো এক নম্বৰ যদি সা নাম্বাৰ অফ ওয়াৰ্কিং ডেজ চেঞ্জ হৈছে ফান্ডিং প্যাটাৰ্ন চেঞ্জ হৈছে পজ ইন এগ্ৰিকালচাৰ সিজনৰ ক্ষেত্ৰত কৰিছে চেঞ্জেস দেখিছো এপ্লাই ড্ৰিভেন নট ডিমান্ড ড্ৰিভেন ফোকাস অন প্ৰজেক্ট জব কাৰ্ড ৰিপ্লেস কৰি প্লে এটা নতুনকে কি আনিলে GRGC আৰু ইমপ্লিমেন্টেড এজেন্সি কোন হৈ গল আমাৰ সেন্ট্ৰেল গ্ৰামীণ रोजगार গ্যাৰান্টি কাউন্সিল এতিয়া আমি কোৱেশ্চন এটা চাম আৰু সেই কোৱেশ্চনটো আমি পাৰিছনে নাই চেষ্টা কৰিম Consider following statement. এইটা statement আছে আমি চাব লাগিব তাপা কৰিছে which of the following given above are correct উপৰ উল্লেখ কৰা কোনকিটা statement শুদ্ধ হয় চাব লাগিব এক নম্বৰ মহাত্মা গান্ধী ন্যাশনাল ৰুৰেল এমপ্লয়মেন্ট গ্যাৰান্টি স্কিম is a means to implement মহাত্মা গান্ধী ন্যাশনাল ৰুৰেল এমপ্লয়মেন্ট গ্যাৰান্টি এক্ট এক নম্বৰ 2 নম্বৰ কৈছে যে under MGNREGA workers will get work whenever they demand and not when the government has to work available যেটা ডিমান্ড কৰে তেতিয়াই দিব নে যেটা নট দা when the government has the work available যেটা গভর্নমেন্টৰ work থাকে তেতিয়াই দিব তেনেকা কথা নহয় হেতু বুজাইছে MGNREGA provide that at least 1/3 of the workers should be women আৰু কৈছে যিমান কাম দিব তাৰ 1/3 মেম্বাৰ কি হ'ব women হ'ব কৈছে which of the following statement above are correct only one correct only two correct all these are correct none of them এতিয়া তোমালোকে মোক কোৱা কোনটো statement correct option A B C D তোমালোকে কমেন্টত দিয়া কোনটো statement correct यार करेक्ट आंसर কি হ'ব C all three are correct আজি এটো স্কিমৰ ওপৰত আমি ডিসকাস কৰিলো যদি তোমালোকে ভাল পাইছা আমাৰ যেটো চ্যানেল আছে এক্সাম কা চ্যানেল তোমালোকে লাইক শেয়াৰ এন্ড সাবস্ক্ৰাইব কৰি দিবা ধন্যবাদ